কবিতাৰ শিৰোনাম মৃত্যু জিনাৰ গান। কবি ডক্টৰ অমৰজ্যোতি চৌধুৰী। এটা গান শেষ হ'ল যি গানলৈ ৰৈ থাকে সমগ্ৰ জাতি। সেই গান শেষ হ'ল যি গানৰ দোলত আছে আমাৰ বহাগ। সেই গান শেষ হ'ল। উপচি আছিল গান, গানতে লক্ষ্মী ধান, কঢ়িয়াই আছিলে সুৰৰে গাগৰিত আই অসমেৰ মান। মৌচুমী মাতে আতি বান্ধিছিল বিশ্বৰ প্ৰাণ। সেই গান শেষ হ'ল। সেই নৈয়ে শুকাই গ'ল। ক'ত তেনেহলে চাবি কৈশোৰ যৌৱন আৰু বেলি ফাটি দিয়া নিজৰ মুখৰ ছবি। ক'ত সাগৰ সংগমৰ সুৰণি বটলিবি। সেই নৈয়ে শুকাই গ'ল। হেমন্ত শীতৰ দুমুজৰ দিনতে সেই গান শেষ হ'ল। অগ্নিযুগৰ জুই ফিৰিঙতি চিতাতে নমাই গ'ল। এটা ধুমুহা নোহোৱা হ'ল যি জাতিক জগাই সামান্য প্ৰেৰণাৰ একলব্য প্ৰস্তুতিৰ আখৰা কৰাই সেই ধুমুহা নোহোৱা হ'ল। গানৰ নিতুল দেহ জ্বলি জ্বলি ৰয়। জুই জ্বলি উঠে জুই চিতা জুই জ্বলি উঠে। দেখো ফামকতে জ্বলি উঠে জুইৰ ফিৰিঙতি জ্বলে। জুই জ্বলি উঠে জুই চিতা জুই জ্বলি উঠে। দেখো ফামকতে জ্বলি উঠে জুইৰ ফিৰিঙতি জ্বলে। নিতুল গানৰ দেহ জ্বলি জ্বলি পৰে। গোটাই জাতিৰ বুকু খহু খহু কৰে। সময়ৰ চকু মুদে নিমাতে নিতালে নিতুল গানৰ বীজবোৰ গজি উঠে। সেই গানেই আছেহি এতিয়া বুকুৱে বুকুৱে ঠেকা খাই ধুমুহাৰ ৰাগলতিত নিচান উৰাই উৰাই। তেনে শেষ হ'ব কেনেকৈ এই অমৃত গান। গানৰ দেহতে গজিছে নতুন গান। গানৰ দেহতে গজিছে উপচি আহিছে গান, গানতে লক্ষ্মী ধান, আই অসমেৰ মান, জাতিক জগোৱা প্ৰাণ। মৌচুমী মাতে আতি বান্ধি দিছে বিশ্বখনৰে প্ৰাণ। গানৰ শেষত আহিছে নতুন গান। গানৰ শেষত আহিছে নতুন গান। কোন ক'ত আছো আহ, গাঁও জাতিক জগোৱা গান, গাঁও মানুহৰ জয় গান, মৃত্যু জিনাৰ উদযাপনৰ গান। শেষ হ'ব কেনেকৈ এই অমৃত গান। গানৰ দেহতে গজিছে নতুন গান। গানৰ দেহতে গজিছে নতুন গান। ধন্যবাদ।